নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনাৰ চেনেলটো যদি এশ ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছে আৰু আপোনাৰ ইউটিউব চেনেলটো যদি এমাহ পুৰণা তেতিয়াহ'লে আপোনালোকৰ ইউটিউব চেনেলটোৰ বাবে এটা কাষ্টম ইউ আৰ এল বনাই লোৱা নাই কিয় অ' আৰু এটা কথা যদি আপোনাৰ চেনেলটোৰ নাম ইউনিক হয় তেতিয়াহে আপুনি কাষ্টম ইউ আৰ এল বনাব পাৰিব যদি আপোনাৰ চেনেলটোৰ নামত আনে আগতে এটা কাষ্টম ইউ আৰ এল বনাই থৈছে বা এটা ইউটিউব চেনেল খুলি থৈছে তেতিয়া আপোনালোকে কাষ্টম ইউ আৰ এল সেইটো নামত বনাব নোৱাৰিব ইউটিউব চেনেলৰ বাবে কাষ্টম ইউ আৰ এল বনাবলৈ হ'লে আপোনাৰ চেনেলটোত এশ ছাবস্ক্ৰাইবাৰ কমপ্লিট হ'ব লাগিব আৰু তাৰোপৰি আপোনাৰ চেনেলটো এমাহ পুৰণা হ'ব লাগিব আহক এতিয়া আপোনালোকে জানি লওক কাষ্টম ইউ আৰ এল এটা কিদৰে বনাব প্ৰথমতে আপোনালোকে ক্ৰম ব্ৰাউজাৰটো অ'পেন কৰি ল'ব আপোনালোকৰ ক্ৰম ব্ৰাউজাৰত আপোনালোকৰ ইউটিউব চেনেলটো অ'পেন কৰি ল'ব ইউটিউব চেনেলটো ক্ৰম ব্ৰাউজাৰত অ'পেন কৰাৰ পিছত আপোনালোকে কাষ্টমাইজ চেনেল বুলি যিটো অপশ্যন আছে তাৰ কাষতে যিটো মেনেজ ভিডিঅ' বুলি আছে তাত ক্লিক কৰিব এতিয়া আপোনালোকে দেখা পাব আপোনালোকৰ এই ভিডিঅ'খিনি যিমানখিনি আপোনালোকে ভিডিঅ' আপলোড কৰিছিলে সেইখিনি আৰু ইয়াতে একেবাৰে তলৰ যিটো অপশ্যন এইটো ছাইডত দেখিছে তাৰ ওপৰৰ এই অপশ্যনটো মই আপোনালোকক যিটো দেখাইছোঁ চাওক এইটো কাৰচিনেৰে দেখাইছোঁ এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব এতিয়া আপোনালোকে দেখিব লে আউট ব্ৰেণ্ডিং আৰু বেচিক ইনফ' ইয়াৰে বেচিক ইনফ' বুলি থকা অপশ্যনটোত ক্লিক কৰি দিব ওপৰত যিকেইটা দেখিছে তাৰ বেচিক ইনফ বুলি থকা অপশ্যনটোত ক্লিক কৰি দিব আৰু এতিয়া আপোনালোকে ইয়াত দেখিব ডেছক্ৰিপশ্যন অৰ্থাৎ চেনেল ডেছক্ৰিপশ্যন আৰু এড লেংগুৱেজ আৰু চেনেল ইউ আৰ এল বুলি আছে যিটো চেনেল ইউ আৰ এল বুলি আছে সেইটো আপোনালোকৰ চেনেলটোৰ ইউ আৰ এল হয় এতিয়া তাৰ তলতে আপোনালোকে দেখিব এই যে লাইনটো দেখিছে এই লাইনটোত আছে ছেট এ কাষ্টম ইউ আৰ এল ফৰ ইয়ৰ চেনেল আপোনাৰ চেনেলটোৰ বাবে এটা কাষ্টম ইউ আৰ এল দিব কৈছে আৰু এইটোতে আপোনালোকে ক্লিক কৰি দিব আৰু এতিয়া দেখিছে ইয়াতে মোৰ আহিছে ডাব্লিউ ডাব্লিউ ডট ইউটিউব ডট কম লিটল ডিমছ অফ চুমি আৰু আহিছে ডাব্লিউ ডাব্লিউ ডট ইউটিউব ডট কম লিটল ডিমছ অফ চুমি অৰ্থাৎ আপোনালোকৰ চেনেলটোৰ নাম যদি এইদৰে গুচি আহে তেতিয়া আপোনালোকৰ দিবলৈ ভালেই হয় মোৰ চেনেলটোৰ নামৰ সৈতে আহিছে এইটো প্ৰথমটোতে মই ক্লিক কৰি দিছোঁ এনেদৰে যিটো আপোনালোকৰ লিংক সহজ পায় সেইটোতে টিপি দিব আৰু আপোনালোকে নিজেও এটা ইউ আৰ এল বনাব পাৰিব মই ইউ আৰ এলটো চিলেক্ট কৰাৰ পিছত এইদৰে আহিছে কনফাৰ্ম কাষ্টম ইউ আৰ এল ইয়াতে কনফাৰ্ম কৰি দিলোঁ মই এতিয়া মোৰ কাষ্টম ইউ আৰ এলটো ছে'ট হ'ল আৰু এইটো এতিয়া মই কপি কৰি এইটো চিলেক্ট কৰি কপি কৰিম কপি কৰি যেতিয়া মই গুগল বা ক্ৰম ব্ৰাউজাৰত পে'ষ্ট কৰিম তেতিয়া মোৰ চেনেলটো ছাৰ্চ কৰিলে ওলাই আহিব এই ইউ আৰ এলটোকে কপি কৰি যদি মই গুগল বা ক্ৰম ব্ৰাউজাৰত কপি পেষ্ট কৰোঁ তেতিয়া মোৰ চেনেলটো ওলাই আহিব এতিয়া মই ইয়াৰ পৰা বেগ হ'ম এতিয়া গুগুললৈ আহিলোঁ আৰু গুগুলত মই সেই ইউ আৰ এলটো পে'ষ্ট কৰি দিলোঁ আৰু এতিয়া দেখা পাম মোৰ চেনেলটো এইটো মই মোৰ চেনেলটো ইউ আৰ এলটো কপি কৰিছিলোঁ আৰু গুগলত পে'ষ্ট কৰিলত এইটো মোৰ চেনেলটো অ'পেন হৈছে গুগলত এইদৰে আপোনালোকে কাষ্টম ইউ আৰ এল চেট কৰিব পাৰিব আপোনালোকৰ ইউটিউব চেনেলৰ বাবে